সীতামাৰীৰ শিলকুৱেৰীত ভয়ংকৰ ঘটনা। শিল ভাঙিবলৈ কৰা বিস্ফোৰণত তিনিজনকৈ লোক আহত। বৃহস্পতিবাৰে বঙাইগাঁৱৰ এই শিলকুৱেৰীটোতে সংঘটিত হয় এক ভয়ংকৰ ঘটনা। শিলকুৱেৰীটোত পোৱা শিল ভাঙিবলৈ কৰা বিস্ফোৰণৰ সময়তে সংঘটিত হয় এই দুৰ্ঘটনাটো। শিলখাগিৰি পাহাৰৰ 2 নং কুৱেৰীত বিস্ফোৰণ। বিস্ফোৰণত আহত কুৱেৰীটোৰ 3 জনকৈ লোকৰ। আহত যোগেন বৰ্মন, ধৰ্মেন্দ্ৰ বৰুৱা আৰু আৱাল নামৰ এগৰাকী লোক। আহত এজনৰ অৱস্থা সংকটজনক হোৱাৰ তথ্য। বিস্ফোৰণৰ ফলত 3 জনকৈ কৰ্মী আহত হোৱাৰ পাছতেই সমগ্ৰ অঞ্চলটোত হোৱা ধোৱা। সমগ্ৰ ঘটনা গাত দিয়াৰ চেষ্টা কুৱেৰীটোৰ স্বত্বাধিকাৰীৰ। আহত 3 জন লোকক অজ্ঞাত স্থানত নি চিকিৎসা প্ৰদান। এই শিল কুৱেৰীটোত পূৰ্বতেও এনেকৈ বিস্ফোৰণ ঘটোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ। অৱশ্যে বিস্ফোৰণ ঘটাই শিল ভঙাৰ বাবে কুৱেৰীটোৰ অনুজ্ঞাপত্ৰ আছে নে নাই তাক এতিয়াও নিশ্চিত কৰিব পৰা নাই। বঙাইগাঁৱৰ পৰা বিক্ৰম ৰঞ্জন ৰায়, ঈশান নিউজ।